বিক্ৰী হ'ল পঞ্চায়তৰ চাকৰি। অবৈধ নিযুক্তিৰ বিৰুদ্ধে উত্তপ্ত ৰাজ্য। পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ 900ৰো অধিক পদত নিযুক্তিৰ বাবে প্ৰাৰ্থীৰ তালিকা প্ৰকাশৰ পিছতে ক্ষোভত ফাটি পৰিছে ৰাইজ। লাখ লাখ শিক্ষিত নিবনুৱাৰ জীৱনলৈ হতাশা কঢ়িয়াই ধনৰ বিনিময়ত বিক্ৰী হ'ল পঞ্চায়তৰ চাকৰি। উক্ত পদসমূহৰ বাবে লিখিত পৰীক্ষা অনুষ্ঠিত হোৱাৰ দিনাই ধৰা পৰিছিল ব্যাপক খেলিমেলি। দাবী উঠিছিল পুনৰ পৰীক্ষা অনুষ্ঠিত কৰাৰ, কিন্তু বিক্ৰী যোৱা পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগে ঘোষণা কৰিলে পৰীক্ষাৰ ফলাফল। ফলাফলৰ তালিকাত বিজেপি নেতাৰ অঙহী বঙহীৰ নাম। উক্ত তালিকা দেখিয়ে ক্ষোভত ফাটি পৰিছে ৰাইজ। তিনিচুকীয়াত সদৌ অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে দাহ কৰে পঞ্চায়ত আৰু গ্ৰামোন্নয়ন মন্ত্ৰী নৱকুমাৰ দলেৰ প্ৰতিকৃতি। মন্ত্ৰীগৰাকীৰ পদত্যাগ আৰু শীঘ্ৰে সমগ্ৰ তদন্ত প্ৰক্ৰিয়াটো CBIৰ আওতালৈ নিবলৈ দাবী জনায় সংগঠনটোৰ সদস্যসকলে। পঞ্চায়ত নিযুক্তিত যি এক বৃহৎ কেলেংকৰি হৈছে, 945টা পদবী লৈ পিনে মন্ত্ৰী নৱদলৰ পৃষ্ঠপোষকতাত বিজেপিৰ শাসক আৰু আমোলসকলে যি এক বৃহৎ কেলেংকৰি সংগঠিত কৰিছে, তাৰ কাৰণে অসম জাতীয়তাবাদী যুৱ ছাত্ৰকে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছোঁ। আৰু জাতীয়তাবাদী যুৱ ছাত্ৰকে আমি দাবী উত্থাপন কৰিছোঁ যে এই 945টা পদত এই মন্ত্ৰী নৱদলৰ পৃষ্ঠপোষকতাত বিজেপিৰ শাসক আৰু আমোলসকলে নিজৰ স্বজনপোষণৰ যিটো নীতি নীতি তেখেতে পালন কৰিছে, তাক আমি প্ৰতিবাদ সাব্যস্ত কৰিছোঁ। গতিকে আজি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ কেন্দ্ৰীয় সমিতিৰ নিৰ্দেশনাত আজি আমি মন্ত্ৰী নৱদলৰ পুতলিকা আমি দাহ কৰিছোঁ। আৰু এই পুতলিকা দাহ অনুষ্ঠানৰ কাৰ্যসূচীৰ যোগেদি এই নিযুক্তি পঞ্চায়ত আৰু গ্ৰামীণ নিযুক্তি যিটো বৃহৎ কেলেংকৰি, সেই কেলেংকৰি CBIৰ তদন্ত বিচাৰিছোঁ। আৰু আমি এই নিযুক্তিৰ সম্পূৰ্ণ বিৰোধিতা কৰি মন্ত্ৰী নৱদলৰ পদত্যাগ পত্ৰ আমি দাবী উত্থাপন কৰিছোঁ। আনহাতে নগাঁৱতো অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে দাহ কৰে মন্ত্ৰী নৱকুমাৰ দলেৰ প্ৰতিকৃতি। নগাঁৱৰ নতুন বজাৰত সংগঠনটোৰ প্ৰায় শতাধিক সদস্যই দাহ কৰে মন্ত্ৰীজনাৰ প্ৰতিকৃতি। তিনিচুকীয়াৰ পৰা কিৰণ বিশ্বকৰ্মা আৰু নগাঁৱৰ পৰা চিংকু শইকীয়া, News 24 নৰ্থ ইষ্ট।